ঘৰৰ ভিতৰখন এনেকেই সজাইছোঁ, এইটো ৰং অকণ জুম কৰি দিওঁ, এয়া এয়া এইটো চাইডে এয়া এয়া ধুনীয়া ফুল যায় দেই। নমস্কাৰ সকলোকে, দেৱালীৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আজি আমাৰ ঘৰটো কেনেকৈ সজাইছোঁ মই ভিডিঅ'ত দেখাম, আপোনালোকে চাব। আহক আজিৰ ব্লগটো আৰম্ভ কৰোঁ আৰু আমি কেনেকৈ দেৱালীনো পাতিছোঁ সেইখিনি দেখুৱাই থাকিম আপোনালোকক। আৰু মোৰ লগত ৰং আছে, ৰং দেৱালীৰ শুভেচ্ছা দি দিয়া সকলোকে, দেৱালী শুভেচ্ছা জনাইছোঁ। এতিয়া আমি ফটকা ফুটাম, বম ফুটাম, ৰঙে বম ফুটাব আৰু অলপ অলপ, মই নুফুটাওঁ বাৰু, মই ফুলজাৰি জ্বলাম। আৰু সকলোৱে চাগে দেৱালী পাতিছে ঘৰে ঘৰে, নহয় জানো? আমি পাতিছোঁ, আহক আজিৰ ব্লগটো তেতিয়াহ'লে আৰম্ভ কৰোঁ। মই ৰংগুলি আঁকিবলৈ লৈছোঁ, কেনেকুৱা হয় আপোনালোকক দেখুৱাম, কিন্তু বৰ ভালকৈ নাজানো, তথাপিতো অকণমান চেষ্টা কৰিছোঁ আৰু। ৰঙে মোক সহায় কৰি দিছে ৰংগুলি আঁকোতে, সি আগতে ড্ৰয়িং কৰি দিছে মোক। ৰঙে মই ৰংগুলি আঁকি কমপ্লিট কৰিলোঁ, আমাৰ ৰংগুলি অঁকা হৈয়ে গৈছে। এতিয়া মই চাকি কেইগছ জ্বলাবৰ বাবে ৰেডি কৰি লৈছোঁ। প্ৰথমে মই দিম আমাৰ দুৱাৰমুখত এগছ, এয়া মই এতিয়া প্ৰথমে দুৱাৰমুখত এগছ দি লৈছোঁ, আৰু বাকী কেইগছ দিম আমাৰ ৱালত, আৰু এগছ দিছোঁ চেণ্টাৰ টেবুলখনত। এনেকৈয়ে চাকি জ্বলালোঁ মই আজি, মোৰ চাকি জ্বলোৱা প্ৰায় হৈ গৈছে। এতিয়া ৰঙে ফটকা ফুলজাৰি ফুলাবৰ কাৰণে ৰেডি হৈ আছে। ৰঙে অঁকা ৰংগুলিত চাকি জ্বলাই পেলাই ৰঙে এতিয়া এয়া ফুলজাৰি ফুলাইছে, হয়নে? এতিয়া কি কৰিবা এতিয়া আৰু? সেইফালে চাবা দেই কাপোৰ। আমাৰ ঘৰখন আজি এনেকৈয়ে সজাইছোঁ, মই ঘৰ সজাই খুব ভাল পাওঁ, আৰু অকল ময়েই নহয় আমাৰ ল'ৰা ৰঙেও খুব ভাল পায়, এওঁতো কথাই নাই, এই লাইটবিলাক তেওঁৱে লগাইছে। আৰু ঘৰখন এনেকৈ সজাই পৰাই ধুনীয়াকৈ ৰাখিলে দেখিবলৈ খুবেই ভাল লাগে, নহয় জানো? মোৰ কিন্তু খুব ভাল লাগে। তলত ফুলাম এতিয়া ফুলজাৰি দেই। আমি এইফালে আছে এলিস্কা, এইজনী এলিস্কা, এলিস্কা চাই দিয়া এইফালে, এইজনী এলিস্কা দেখিছা? এলিস্কা এতিয়া ফটকা ফুটাবলৈ আহিছে, আমি তলত যাম, হয়নে? ফটকা ফুটাম। এয়া ঘৰটো এনেকৈ সজালোঁ অকণমান, কেনেকুৱা হৈছে আপোনালোকে জনাব কমেণ্ট কৰি। এইফালে ৰং একদম ৰেডি হৈ আছে ফটকা ফুটাবৰ কাৰণে, ফুলজাৰি জ্বলাই জ্বলাই ওপৰতে আছে। এতিয়া তললৈ নামি যাওঁ, আমি তলৰ পৰাও দেখাম আমাৰ ঘৰটো কেনেকুৱা লাগিছে, চাই থাকক ভিডিঅ'টো আপোনালোকে। অলপ লৈ আনা, বেছিকৈ নালাগে, কেইটামান লৈ আনা। আমাৰ সন্মুখত এয়া এনেকৈ সজাইছে, এইফালে নাৰ্ছিং হোমখন আছে, নাৰ্ছিং হোমৰ সন্মুখতে যিখন দোকান আছে সেইখন এনেকৈ সজাইছে। এনেকুৱা তলৰ পৰা মই ভিডিঅ' কৰি দেখাইছোঁ, এইফালে এনেকুৱা লাগিছে, আৰু এইটো ছাইড এনেকুৱা হৈছে, অকণ জুম কৰি দিওঁ, এয়া এয়া এইটো চাইডে এয়া এয়া। এইজনী এলিস্কা, আমি তলত আহি গৈছোঁ এতিয়া, ইয়াতে আমি ফুলজাৰি ফুলালোঁ, ফটকা ফুলালোঁ ফুটালোঁ, হয়নে? এই এজনী মাইনু, এইজনী মাইনু, এয়া এলিস্কা, এইটো ৰং, আৰু এইফালে আছে, এইফালে আছে আমাৰ এয়া, এই দেৱালী শুভেচ্ছা দি দিয়া আকৌ সকলোকে, হয়নে? এইটো প্ৰদীপ, ৰিম্পী, ৰিম্পীৰ দোকানখন ইমান ধুনীয়াকৈ সজাইছে এইজনী ৰিম্পীয়ে, ৰঙে এয়া হেৰি ফুটাইছে ফুলজাৰি, ৰঙে এতিয়া কি লগাইছা? কলগছ, ৰঙে এতিয়া কলগছ জ্বলাইছে, কলগছ নে কি চকৰি? সেইফালে আছে মাইনু, এলিস্কা, সেইকেইজনী এয়া। তাৰপিছতে এইফালে আছে
তুমি কি কি কৰিবা? তুমি এটা কি জ্বলাবা? হ্যাঁ, চকৰি জ্বলাবা? মাইনু ফুল যায় নফুলোৱা? ঘুনু খানাকে শুনি থাকিলে নহব নহয়। সেইফালে যোৱাচোন নেকি, সেইফালে যাওঁ। মই বোম, ফটকা, ফুলজাৰি, চকৰি এইবিলাক অৱশ্যে জ্বলাবলৈ ভয় কৰোঁ আৰু বোমটো নুফুটাওঁৱেই বাৰু, তথাপিতো কলগছ এটা জ্বলাবলৈকে আগবাঢ়ি আহিছোঁ। সেয়া কলগছটো মই জ্বলাই আছোঁ। সেয়া চকৰি জ্বলাইছে ৰঙে, বহুত দিব নালাগে, হৈ যাব অলপ অলপ। সিফালৰ গীতাত চোৱা, এয়া ওপৰৰ পৰা আমাৰ ঘৰটো এনেকুৱা লাগিছে। আৰু এইটো ছাইডৰটো দেখাই দিওঁ, নহয় জানো? আমাৰ ঘৰ সজোৱা মানুহজন এইজন, এইবিলাক লাইট তেওঁ কিনি আনিছে। এইফালৰ পৰা দেখাই দিওঁচোন বোলে আমাক। এয়া এনেকুৱা লাগে, এইবিলাক ঘৰটো দেখাই দিছোঁ চাৰিওফালৰ পৰা। আমাকো দেখাই দিছোঁ লগতে, হয়নে? আমাকো চাওক, অকল লাইটবোৰ চাই থাকিলে কি নহ'ব নহয়, আমাকো চাওক আকৌ। সেয়া লাইটৰ লগতে আমাৰ চেহেৰাটোও দেখাই দিওঁ দিয়া। আমাৰ ঘৰৰ ভিতৰখন এনেকেই সজাইছোঁ, এইটো ৰঙে আৰু মই বনাইছিলোঁ ৰংগোলী। দুৱাৰমুখত এয়া দুগছ জ্বলাই থৈছোঁ, মাজত এনেকৈ সজাই থৈছোঁ, তো এনেকৈ সজাইছোঁ। লাইট চলি আছে, এইফালে একদম তালৈকে এনেকে চাকি দিয়া আছে, এইবিলাক ওপৰত লাইট চলি আছে। এনেকৈ সজাইছোঁ আজি আমাৰ ঘৰটো। আজিৰ দেৱালীৰ ভিডিঅ'টো মই ইয়াতেই শেষ কৰিম। আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে, সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল যদি লাইক এটা কৰিবলৈ নাপাহৰিব। কিন্তু আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহি আছোঁ। তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোকক মই বহুত বহুত ধন্যবাদ জনালোঁ। তেতিয়াহ'লে আহিছোঁ আজি, বাই বাই।